সকলে প্ৰথমতে বাগানে বাগানে কৰিলে, চাঙে চাঙে কৰিলে, তেখেতসকলৰ কাৰ্যসূচীটো হাবিয়ে হাবিয়ে শেষ হ'ব। তাৰমানে তেখেতে যেতিয়া জনগণৰ পৰা সঁহাৰি নাপায়, এই নিৰ্বাচনৰ পাছত নিথৰুৱা হৈ পৰিব, তেতিয়া তেওঁলোকে হাবিয়ে হাবিয়ে ঘূৰিব লাগিব। এতিয়া আপোনাৰ সন্মুখতে দেখিলে লুটিপুটি খোৱা কি সুন্দৰ ভৱন, ইয়াৰ নিৰ্মাণটো পৰিদৰ্শন কৰক। ইয়াত যদি নিৰ্মাণত ক'ৰবাত ত্ৰুটি আছে, সেই ত্ৰুটিটো দেখুৱাই দিয়ক। যিটো বাণিজ্যিক ভৱন, য'ত এটা ভঙা চিঙা আছাম টাইপৰ ঘৰ আছিল, তাত তিনিমহলীয়া সুন্দৰ বাণিজ্যিক ভৱন এটা নিৰ্মাণ কৰিলোঁ, তাত নিৰ্মাণত যদি ত্ৰুটি আছে, ত্ৰুটিটো দেখুৱাই দিয়ক। না, নিশ্চিতভাৱে আজি আমাৰ ভয় খাইছে কাৰণে আমাৰ নাম লৈছে তেওঁ। চাওক, ৰাজনীতি এটা এনেকুৱা এটা প্ৰক্ৰিয়া, ইয়াত ভোটাৰসকলে মন সলনি কৰি থাকে আৰু পৰিৱৰ্তিত পৰিস্থিতিত নতুন নতুন দৰ্শন কাৰ্যসূচী লৈ পেলাই পলিটিকেল পাৰ্টিবিলাকো আগবাঢ়ে। এতিয়া আমি 70টা বছৰে কংগ্ৰেছে কি কৰিলে আমি তেওঁলোকে দেখিলোঁ। তেওঁলোকৰ ব্যৰ্থতাৰ শেষত আজি ভাৰতীয় জনতা পাৰ্টীয়ে আজি গোটেই ৰাষ্ট্ৰখনক একত্ৰিত কৰি এটা পৰিৱৰ্তন, নতুনত্ব, উন্নয়ন তেওঁলোকে আনিবলৈ সক্ষম হৈছে। মই ভাবোঁ ইয়াক আদৰণি জনাই সকলোৱে বিজেপিত যোগদান কৰিব। সকলে প্ৰথমতে বাগানে বাগানে কৰিলে, চাঙে চাঙে কৰিলে, তেখেতসকলৰ কাৰ্যসূচীটো হাবিয়ে হাবিয়ে শেষ হ'ব। তাৰমানে তেখেতে যেতিয়া জনগণৰ পৰা সঁহাৰি নাপায়, এই নিৰ্বাচনৰ পাছত নিথৰুৱা হৈ পৰিব, তেতিয়া তেওঁলোকে হাবিয়ে হাবিয়ে ঘূৰিব লাগিব। এতিয়া আপোনাৰ সন্মুখতে দেখিলে লুটিপুটি খোৱা কি সুন্দৰ ভৱন, ইয়াৰ নিৰ্মাণটো পৰিদৰ্শন কৰক। ইয়াত যদি নিৰ্মাণত ক'ৰবাত ত্ৰুটি আছে, সেই ত্ৰুটিটো দেখুৱাই দিয়ক। যিটো বাণিজ্যিক ভৱন, য'ত এটা ভঙা চিঙা আছাম টাইপৰ ঘৰ আছিল, তাত তিনিমহলীয়া সুন্দৰ বাণিজ্যিক ভৱন এটা নিৰ্মাণ কৰিলোঁ, তাত নিৰ্মাণত যদি ত্ৰুটি আছে, ত্ৰুটিটো দেখুৱাই দিয়ক। না, নিশ্চিতভাৱে আজি আমাৰ ভয় খাইছে কাৰণে আমাৰ নাম লৈছে তেওঁ। চাওক, ৰাজনীতি এটা এনেকুৱা এটা প্ৰক্ৰিয়া, ইয়াত ভোটাৰসকলে মন সলনি কৰি থাকে আৰু পৰিৱৰ্তিত পৰিস্থিতিত নতুন নতুন দৰ্শন কাৰ্যসূচী লৈ পেলাই পলিটিকেল পাৰ্টিবিলাকো আগবাঢ়ে। এতিয়া আমি 70টা বছৰে কংগ্ৰেছে কি কৰিলে আমি তেওঁলোকে দেখিলোঁ। তেওঁলোকৰ ব্যৰ্থতাৰ শেষত আজি ভাৰতীয় জনতা পাৰ্টীয়ে আজি গোটেই ৰাষ্ট্ৰখনক একত্ৰিত কৰি এটা পৰিৱৰ্তন, নতুনত্ব, উন্নয়ন তেওঁলোকে আনিবলৈ সক্ষম হৈছে। মই ভাবোঁ ইয়াক আদৰণি জনাই সকলোৱে বিজেপিত যোগদান কৰিব। সকলে প্ৰথমতে বাগানে বাগানে কৰিলে, চাঙে চাঙে কৰিলে, তেখেতসকলৰ কাৰ্যসূচীটো হাবিয়ে হাবিয়ে শেষ হ'ব। তাৰমানে তেখেতে যেতিয়া জনগণৰ পৰা সঁহাৰি নাপায়, এই নিৰ্বাচনৰ পাছত নিথৰুৱা হৈ পৰিব, তেতিয়া তেওঁলোকে হাবিয়ে হাবিয়ে ঘূৰিব লাগিব। এতিয়া আপোনাৰ সন্মুখতে দেখিলে লুটিপুটি খোৱা কি সুন্দৰ ভৱন, ইয়াৰ নিৰ্মাণটো পৰিদৰ্শন কৰক। ইয়াত যদি নিৰ্মাণত ক'ৰবাত ত্ৰুটি আছে, সেই ত্ৰুটিটো দেখুৱাই দিয়ক। যিটো বাণিজ্যিক ভৱন, য'ত এটা ভঙা চিঙা আছাম টাইপৰ ঘৰ আছিল, তাত তিনিমহলীয়া সুন্দৰ বাণিজ্যিক ভৱন এটা নিৰ্মাণ কৰিলোঁ, তাত নিৰ্মাণত যদি ত্ৰুটি আছে, ত্ৰুটিটো দেখুৱাই দিয়ক। না, নিশ্চিতভাৱে আজি আমাৰ ভয় খাইছে কাৰণে আমাৰ নাম লৈছে তেওঁ। চাওক, ৰাজনীতি এটা এনেকুৱা এটা প্ৰক্ৰিয়া, ইয়াত ভোটাৰসকলে মন সলনি কৰি থাকে আৰু পৰিৱৰ্তিত পৰিস্থিতিত নতুন নতুন দৰ্শন কাৰ্যসূচী লৈ পেলাই পলিটিকেল পাৰ্টিবিলাকো আগবাঢ়ে। এতিয়া আমি 70টা বছৰে কংগ্ৰেছে কি কৰিলে আমি তেওঁলোকে দেখিলোঁ। তেওঁলোকৰ ব্যৰ্থতাৰ শেষত আজি ভাৰতীয় জনতা পাৰ্টীয়ে আজি গোটেই ৰাষ্ট্ৰখনক একত্ৰিত কৰি এটা পৰিৱৰ্তন, নতুনত্ব, উন্নয়ন তেওঁলোকে আনিবলৈ সক্ষম হৈছে। মই ভাবোঁ ইয়াক আদৰণি জনাই সকলোৱে বিজেপিত যোগদান কৰিব।